এগৰাকী 16 বছৰীয়া কিশোৰী, 16 কলাৰ অধিকাৰী সেইগৰাকী কিশোৰীৰ সুমধুৰ কণ্ঠই মন মুহিব আপোনাৰ। 16 কলাৰ অধিকাৰীক এইকাৰণেই কৈছোঁ কাৰণ এইগৰাকী কিশোৰীৰ সুমধুৰ কণ্ঠ যিমান সুন্দৰ, সকলো ফালৰ পৰা সেইগৰাকী কিশোৰী সিমানেই পাৰ্গত। কিন্তু অতি পৰিতাপৰ কথা, সকলো দিশৰ পৰা পাৰ্গত সেইগৰাকী কিশোৰীৰ ভগৱানে দৃষ্টিশক্তি নিদিলে। আজি আমাৰ সৈতে আছে সেইগৰাকী গহপুৰৰ ধনটিৰ কিশোৰী সুনীতা দাস। আজি সুনীতা দাসৰ সৈতে আমি কথা পাতিম, যাৰ কণ্ঠ ইতিমধ্যে ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈ পৰিছে। আমি সুনীতাৰ ওচৰত আহিছোঁ। সুনীতা বিহপুৰীয়া অন্ধ বিদ্যালয়ৰ এগৰাকী ছাত্ৰী। সুনীতাৰ ঘৰ গহপুৰৰ ধনটিত। সুনীতা, মই তোমাৰ ওচৰলৈ আহিছোঁ। তুমি খুব ধুনীয়াকৈ গান গোৱা, ইতিমধ্যে ছ'চিয়েল মিডিয়াত তোমাৰ যিসমূহ ভিডিঅ' সেইসমূহ ভাইৰেল হৈছে। মানুহে চাগে তোমাক বহুতে কয়, ফেচবুকত হওক হোৱাটছআপত হওক, তোমাক দেখিছে বুলি। হয়, কয় নিশ্চয়। আৰু মই ইয়াক লৈ বহুত সুখী যেন মই আগতে এইবিলাক বহুত কিবাকিবি, এতিয়া মই যিবিলাক পাইছোঁ ন, সেইবিলাক বহুত কিবাকিবি মই আগতে পোৱা নাছিলোঁ। আগতে মানে এই জগতখন কেনেকুৱা মই হয়তো চিনি পোৱা নাছিলোঁ, কিন্তু আজিকালি মই সেইটো মানে অনুভৱ, মানে মই যে চকুৰে নেদেখোঁ সেইটো মোৰ অনুভৱ নহয়। বৰ্তমান মোৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে মোৰ ভিডিঅ', আৰু টিভিটো মাজে মাজে দেখা পায়, সকলোৱে মোক কয় আৰু সকলোৱে প্ৰশংসা কৰে, সেই লৈ বহুত মানে মই সুখী। মই তোমাৰ পৰা প্ৰথমে এটি গীতেৰে যদি আৰম্ভ কৰোঁ, কি গাবা প্ৰথম? মই এটি ভক্তিমূলক গীতেৰে মই আৰম্ভ কৰিছোঁ। ঠিক আছে। হিৰতে থাপিলো শংকৰ হিৰুমণি, কণ্ঠতে থাপিলো নাম, হৃদয়ত থাপিলো দুয়োজন গুৰু, যেতিয়াই বিচাৰো পাম, অ ৰাম ৰাম গুৰু আমাৰ প্ৰাণৰে প্ৰাণ। হিৰতে থাপিলো শংকৰ হিৰুমণি, কণ্ঠতে থাপিলো নাম, হৃদয়ত থাপিলো দুয়োজন গুৰু, যেতিয়াই বিচাৰো পাম, অ ৰাম ৰাম গুৰু আমাৰ প্ৰাণৰে প্ৰাণ। সঁচাকৈ খুব সুন্দৰ আৰু অপূৰ্ব। মই কৈছোঁ গহপুৰৰ এইগৰাকী কিশোৰী সুনীতা। সুনীতা এবাৰ 9ম শ্ৰেণী পাইছে, বিহপুৰীয়াৰ অন্ধ বিদ্যালয়ত অধ্যয়ন কৰি আছে। সুনীতাৰ গহপুৰৰ যি পিতৃ মাতৃ আছে, তেখেতসকল অতি অভাৱ আৰু অনাটনৰ মাজেৰে তেওঁলোকৰ ঘৰখন চলে। পিতৃয়ে মাছ ধৰে, জালত যদি মাছ কেতিয়াবা নালাগে হয়তো তেওঁলোকৰ ঘৰটো লঘোণে থাকিবলগীয়া হয়। এনে এটা পৰিৱেশৰ মাজত ডাঙৰ দীঘল হৈছে সুনীতা। সুনীতাৰ সুমধুৰ কণ্ঠই সকলোৰে মন মুহিবৰ কাৰণে সক্ষম হৈছে। প্ৰথম ভক্তিমূলক গীতটি শুনাৰ পিছতে হয়তো আপোনালোকে অনুমান কৰিব পাৰিছে, ভগৱানে যদি এফালে সুনীতাৰ দৃষ্টিশক্তি দিয়া নাই, কিন্তু আনফালে সুনীতাক ঈশ্বৰে দিছে 16 কলা, যাৰ পৰিপ্ৰেক্ষিতত সুনীতাৰ সুমধুৰ কণ্ঠই সকলোৰে মন মুহিবৰ কাৰণে সক্ষম হৈছে। সুনীতা, ঘৰত তোমাৰ কোন কোন আছে? ঘৰত মোৰ মা, দেউতা, বা, ভণ্টি আৰু মই। মই কৈছোঁ, দেউতাই তোমাৰ মাছ ধৰে ন? হয়, মাছমৰীয়া। খুবটো কষ্টৰ মাজেৰে ঘৰখন চলায়? হয়, বহুত কষ্ট কৰে দেউতাই আমাৰ কাৰণে, আমাৰ ঘৰখন চলাবৰ কাৰণে। যিখিনি মোক এতিয়ালৈকে বৰ্তমান যিখিনি মোক প্ৰয়োজন হৈছে সেইখিনি বৰ্তমান দেউতাহঁতে দিব পৰা নাই, সেই লৈ দেউতাই কেতিয়াবা মাজে মাজে দুখ কৰে। কিন্তু মই আচলতে দেউতাক সান্ত্বনা দিওঁ, কাৰণ মই যিখিনি বিচাৰিছোঁ মই ইতিমধ্যে পাইছোঁ, সেইখিনি মই পাইছোঁ বুলিয়ে ভাবোঁ। সেইটোৱে, যিখিনি তোমাৰ পাবলগীয়া ঈশ্বৰে তোমাক বহুত দিছে, ইমান সুন্দৰ এটা কণ্ঠ দিছে। এইবাৰ বেলেগ এটি গীত শুনো, কি শুনাবা? মই এটি আধুনিক গীত গাইছোঁ। ঠিক আছে। বিলতিৰে বিৰাই পদুমৰ পাহি ঐ, পাততিৰে বিৰাই পানী, ৰদতিৰে বিৰাই জিয়াৰে পাখি ঐ,
ফুলনিত ফুলনে ৰাণী, বিলতীৰে বিৰাই পদুমৰ পাহি ঐ, পাততীৰে বিৰাই পানী, ৰদতীৰে বিৰাই জীয়াৰে পাখি ঐ, ফুলনিত ফুলৰে ৰাণী, আন্ধাৰত জিলিকে জোনাকি পৰো আকাশ জিলিকে জোন, কলা কৈদাৰত বিজুলি জিলিকে হিয়াত মোৰ জিলিকে কোন, বিলতীৰে বিৰাই পদুমৰ পাহি ঐ, পাততীৰে বিৰাই পানী, ৰদতীৰে বিৰাই জীয়াৰে পাখি ঐ, ফুলনিত ফুলৰে ৰাণী। সঁচাকে খুব সুন্দৰ আপোনালোকে সুনীতাৰ কণ্ঠত দুটি গীত শুনিলে। সুনীতাৰ লগত আকৌ অলপ কথা পাতিব বিচাৰিম। সুনীতা, তুমি বিহপুৰীয়া অন্ধ বিদ্যালয়ত তুমি পঢ়া, স্কুলত তোমাৰ পঢ়া শুনা কেনেকুৱা চলি? পঢ়া শুনা বৰ্তমান মোৰ ঠিকেই চলি আছে। এই সুযোগতে মই এটা কথা ক'ব বিচাৰিছোঁ চৰকাৰক, মোৰ অনুৰোধ, মোৰ মই যিখন বিদ্যালয়ত, এইখন বিদ্যালয়ত মই শিক্ষাগত, মই আজি 9 বছৰ, গতিকে মই চৰকাৰক এটাই অনুৰোধ কৰিব বিচাৰোঁ, আমাৰ যিহেতু স্কুলখন মানে বিদ্যালয়খন এতিয়ালৈকে বৰ্তমান চৰকাৰীকৰণ হোৱা নাই, চৰকাৰৰ দৃষ্টিত বৰ্তমান পৰা নাই, গতিকে এইখন স্কুলত যাতে চৰকাৰী হয় মই তাকে চৰকাৰক অনুৰোধ জনাইছোঁ, কাতৰভাৱে অনুৰোধ জনাইছোঁ। সঁচাকৈ আমিও আশা কৰিম চৰকাৰে এইসকল কিশোৰ কিশোৰীৰ কথা শুনিব, কাৰণ যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী, দৃষ্টিহীন ছাত্ৰ ছাত্ৰী বিহপুৰীয়া অন্ধ বিদ্যালয়ত পঢ়ে। তেওঁলোকৰ বিদ্যালয়খন কিন্তু এই মুহূৰ্তলৈকে চৰকাৰীকৰণ কৰা হোৱা নাই। খুব অভাৱ অনাটন আৰু কষ্টৰ মাজেৰে এইসকল ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰিবলগীয়া হয়। তাৰ মাজত সুনীতাও এগৰাকী অন্যতম। চৰকাৰলৈ কাতৰ আহ্বান, চৰকাৰে এইখন বিহপুৰীয়া অন্ধ বিদ্যালয়ক চৰকাৰীকৰণ কৰক। মই পুনৰ তোমাৰ ওচৰত আহিছোঁ, এটি আৰু এটি গীত শুনো দিয়া। ঠিক আছে, মই আৰু এটি আধুনিক গীত গাইছোঁ। খালি কি পুৱা ৰদালি দেখিলে তোমালৈ মোৰ মনতে পৰে, বুকু ৰোহা হিম হৈ থাকে, কি জানি তোমাতে গলিব পাৰে, হিয়া থাপনাত থাপিলো তোমাক, জনমে জনমে পুজিছো তোমাক, শালিকি পুৱাক ৰদানি দেখিলে তোমালৈ মোৰ মনতে পৰে, তোমালৈ মোৰ মনতে পৰে, সন্ধিয়াৰে লুইতে হে জোকালে মোক, মেঘালীয়া কাষে জোকালে মোক, বলিয়া ফাগুনে জোকালে মোক, অসহায়খনে জোকালে মোক, কতে তোমাকে নুপাম খুলি মনৰ কথা কওঁ, কতে তোমাকে লুকাওঁ চিকুটি চিকুটি চাওঁ, অ মন ভৰি ৰৈ মাথো তোমাৰ বাবে, খালি কি পুৱাই ৰদালি দেখিলে তোমালৈ মোৰ মনতে পৰে, তোমালৈ মোৰ মনতে পৰে। বহুত সুন্দৰ সুনীতা, মই তোমাৰ ওচৰলৈ এটা কথা সুধিব বিচাৰিছোঁ, যে তুমি যে ইমান ধুনীয়াকৈ এইসমূহ গান গোৱা, ক'ৰ পৰা কেনেকৈ আয়ত্ত কৰা? প্ৰথমে মই সৰু আছিলোঁ যেতিয়া, এটা আমাৰ ঘৰত মানে অতি কম দামী মোবাইল আছিলে, সেই মোবাইলটোত মানে দেউতাই মেমৰিত খুব ধুনীয়া ধুনীয়া কিছুমান গান ভৰাই দিছিলে, তাৰ পৰাই মই গান শুনি শুনি মানে মই মুখস্থ কৰিছিলোঁ। তাৰপিছত এইখন বিদ্যালয়ত মই যেতিয়া নামভৰ্তি কৰিলোঁ, মানে আহিলোঁ, এইখন বিদ্যালয়ৰে ছাৰহঁতৰ পৰা, মোৰ শিক্ষাগুৰুসকলৰ পৰা মই অলপ অধ্যয়ন কৰিব শিকিছোঁ, আৰু তেনেকৈয়ে মই সংগীতৰ ক্ষেত্ৰত মই আগবাঢ়ি গৈ আছোঁ বৰ্তমান এতিয়ালৈকে। বেছি কথা নাপাতোঁ, তোমাৰ গানেই শুনি থাকিম, আৰু 2-3টামান গান শুনিম, সময়ো আমাৰ বেছি নাই, আৰু এটি গীত শুনো। তোমাৰ মানে খুব প্ৰিয় গীত যদি কওঁ, খুব ভাল লগা গীত কোনটো তোমাৰ? মোৰ ভাল লগা গীত গায়ত্ৰী হাজৰিকাৰ এটি খুব ধুনীয়া আধুনিক গীত আছিলে,
সেই আধুনিক গীতটি আচলতে কোনটো মই গাই শুনাই দিছোঁ। হৰা পাতে পাতে ফাগুন নামে পলাশৰে ৰং ৰাঙলি, বতাহে কানে কানে ক'লে নহবা উদাস অভিমানী, ভাল লাগে মন কিয়নো চাই পচুৱা বতাহৰ ধেমালি, মন যায় মোৰ ধূলিৰে উমলি পলাশৰ ৰঙতে ৰাঙলি, বতাহে কানে কানে ক'লে নহবা উদাস অভিমানী, হৰা পাতে পাতে ফাগুন নামে দৰে দৰে লোকা ভাগো, জোন বেলিয়ে ৰিঙিয়াই সুধিলে অ জোন বেলিয়ে ৰিঙিয়াই সুধিলে আছেনে বতাহ হৈ বাউলি, আছেনে বতাহ হৈ বাউলি, বতাহে কানে কানে ক'লে নহবা উদাস অভিমানী, হৰা পাতে পাতে ফাগুন নামে। ফাগুনৰ সময় এতিয়া, ফাগুনৰ সময়ত খুব ধুনীয়া গায়ত্ৰী হাজৰিকাৰ ন, গায়ত্ৰী হাজৰিকাৰ খুব ধুনীয়া এটি গীত টাইমিটৰ দৰ্শকসকলে শুনিলে সুনীতাৰ কণ্ঠত, খুব ভাল পালে নিশ্চয়। সুনীতা, মই তোমাৰ ওচৰলৈ আহিছোঁ, তুমি ধৰা ভূপেন হাজৰিকা হওক বা বিষ্ণু ৰাভা, জ্যোতি প্ৰসাদ আগৰৱালাৰ তেনেকুৱা গীতসমূহো তুমি খুব ধুনীয়াকৈ গোৱা মই শুনিছিলোঁ। এটি যদি এইসকল স্বনামধন্য ব্যক্তিৰ ভিতৰত যদি এটি গীত শুনিব বিচাৰোঁ। মই কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভাদেৱৰ এটি খুব সুন্দৰ গীত, মোৰ প্ৰিয় গীত আচলতে, মই গাব খুজিছোঁ। লগনো কলি গল তেওঁ যে নহল কুঁৱা, লগনো কলি গল তেওঁ যে নহল কুঁৱা, মনৰ কথাটি মোৰ হিয়াৰ গুপুতে থোৱা, লগনো কলি গল তেওঁ যে নহল কুঁৱা, কিমান হেঙুলি উহা কিমান জোনালি নিশা, মিছাতে গল মোৰ কিমান গধূলি পুৱা, তেওঁ যে নহল কুঁৱা, লগনো কলি গল তেওঁ যে নহল কুঁৱা, তেওঁ যে নহল কুঁৱা। ধন্যবাদ সুনীতা। বিহুৰ সময় আহি আছে, তুমিতো বিহুৰ সময়ছোৱাত বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠানবিলাকো কৰা, বহুত জেগাত তোমাক নিমন্ত্ৰণ জনা। ঠিক আছে, মই এটি জুবিনদাৰ বিহু গীত গাই দিছোঁ। বৰ্তমান বিহুৰ সময় আহি আছে, বৰ্তমান ৰঙালী বিহুৰ বিহুৰ ফাংচনবিলাকতো তোমাক ইনভাইট কৰে কৰে বহুত কেইখন ফাংচনত, এতিয়া বৰ্তমান খবৰ দিছে কেইবাখনমানো প্ৰগ্ৰেম মই পাইছোঁ, গতিকে মই এটি বিহু গীত গাইছোঁ। অনাহৰ ফুলৰ বতৰ, অনাহৰ মোৰ মৰমৰ, অনাহৰ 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 আনিলি তই বহাগৰে খবৰ, অনাহৰ ফুলৰ বতৰ, অনাহৰ মোৰ মৰমৰ, অনাহৰ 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 আনিলি তই বহাগৰে খবৰ, বুকুতে বাজিছে ধূলৰে চাপৰ, তেজত উঠিছে প্ৰীতিৰে লহৰ, অনাহৰ ফুলৰ বতৰ, অনাহৰ মোৰ মৰমৰ, অনাহৰ অনাহৰ
অনাহৰানিলি তই বহাগৰে খবৰ, আনিলি তই বহাগৰে খবৰ। সঁচাকৈ খুব সুন্দৰ, সুনীতাক মই ধন্যবাদ জনাইছোঁ। টাই মিটত দৰ্শকসকলে নিশ্চয় সুনীতাৰ সুমধুৰ কণ্ঠ শুনাৰ পিছতে আপোনালোকে অনুমান কৰিব পাৰিছে কিমান প্ৰতিভাৱান এইগৰাকী ষোল্ল কলাৰ অধিকাৰী কিশোৰী। গহপুৰৰ এইগৰাকী কিশোৰী সম্প্ৰতি বিহপুৰীয়া অন্ধ বিদ্যালয়ৰ ছাত্ৰী, নৱম শ্ৰেণীত এইবাৰ অধ্যয়ন কৰি আছে। সমাগত বিহু আৰু বিহুৰ সময়ছোৱাতো বিভিন্ন ধৰণৰ অনুষ্ঠানসমূহত শিল্পীক আমি আমন্ত্ৰণ জনাওঁ। এইসকল শিল্পী, যিসকল শিল্পী অভাৱ অনাটনৰ মাজেৰে তেওঁলোকৰ পৰিয়ালটো চলে, খুব কষ্টৰ মাজেৰে তেওঁলোকে জীৱন অতিবাহিত কৰে, এইসকল শিল্পীকো আমি যদি অলপ মৰম, অলপ সন্মান দিওঁ, নিশ্চয়কৈ এইসকল আৰু অধিক জীৱন বাটত আগুৱাই যাব পাৰিব।